ৰঙা চিন তোমাক ঘৃণা কৰোঁ। কবি প্ৰাঞ্জল প্ৰতিম বৰা। একেখনেই আকাশ নীলা চাদৰ যেন, তোমাৰ মুধচত আমাৰো। ফুল চৰাই নদী সাগৰ বিনন্দীয়া প্ৰকৃতি তোমাৰো প্ৰিয় আমাৰো। বেলি উঠিলেই পোহৰ, লহিয়ালেই আন্ধাৰ, সময়ে যেনেকৈ খোজকাঢ়ে তোমাৰ বাটত আমাৰো। উশাহত অক্সিজেন, নিশাহত কাৰ্বন ডাই অক্সাইড, তোমাৰ যেনেকৈ বাপতীয়া অভ্যাস আমাৰো। কি আছিল কি নাছিল তোমাৰ, ঐশ্বৰ্য আছিল বিজ্ঞান আৰু প্ৰযুক্তি, ক্ৰিয়া আৰু সামৰিক শক্তি, শৌৰ্য আৰু বীৰ্য। মেধা আৰু প্ৰতিভাৰে তুমিয়ে দেখোন দুহাত মেলি চুইছিলা আকাশ। ৰঙা বেলিটোৰ দৰেই ৰঙীন হৈয়ে উজলিছিলা। কি আছিল কি নাছিল তোমাৰ, সুখ আৰু ভোগ, ঐতিহ্য, ৰাজনীতি আৰু অৰ্থনীতিৰ বুৰঞ্জী আৰু সংস্কৃতিৰ। কি আছিল কি কৰি পেলালা তুমি, মৰা নদী এখনৰ দৰেই শুকান হ'ল গাঁৱৰ পথাৰ, চহৰৰ পথ। আলিংগন নহয়, ব্যৱধানেৰে বন্দী হ'ল মানুহ। কি নাছিল তোমাৰ আৰু কি লাগিছিল তোমাক, বিশ্বখনকেই লাগে যদি নকলা কিয়, কৰিলো হয় সমৰ্পণ। বীজাণুৱে ঢকা বিশ্বত তুমিয়েই মহাপ্ৰতাপী ৰজা হোৱা, সাম্যবাদৰ ভুৱা মুখা পিন্ধি শাসন কৰা। ৰঙা চিন তোমাৰ প্ৰতিভাত এদিন বিমুগ্ধ হৈছিলোঁ, প্ৰেমিক হৈ উঠিছিলোঁ। এতিয়া ঘৃণাৰে উপচাওঁ তোমাক। তোমাৰ মেধা আৰু প্ৰতিভাত আজি অসততাৰ চেকা। তোমাৰ ৰঙা চকুত এতিয়া কেৱল বীজাণুৰ কিটকিটনি। ধন্যবাদ।